রাজনৈতিক অপমৃত্যুর দিকে আগবাড়িছে নেকি বিপিএফ? মিত্রদল নাই, ধন নাই, তথাপি কোকরাজার মঙলদৈত অকলে যুঁজিব হাগ্রামায়। বিধানসভাতো বিজেপিলৈ সমর্থন প্রত্যাহার একালর কিংমেকারর। 2024ত আমি নিজাববীয়াকৈ কারো লগত এলায়েন্স নকৰাকৈ আমি এম পি ইলেকশ্যনটো খেলিব ওদালগুৰি আৰু কোকৰাঝাৰ দুটা ছিটত। সেইটো আমাৰ প্ৰায় ফাইনালেই হৈ গ'ল। 2024ত হ'বলগীয়া লোকসভা নিৰ্বাচনত বিপিএফ দলে কোনো দলৰ সৈতে মিত্ৰতা নকৰাকৈ অকলেই অৱতীৰ্ণ হ'ব। কোকৰাঝাৰ আৰু মঙলদৈ সমষ্টিত অকলেই প্ৰতিদ্বন্দ্বিতা কৰিব বুলি ঘোষণা কৰিছে বিপিএফ প্ৰধান হাগ্ৰামা মহিলাৰীয়ে। কেৱল সেয়াই নহয়, এতিয়া বিপিএফ দল কাৰো সৈতে মিত্ৰতাত নাই বুলিও ঘোষণা অকলশৰীয়া হাগ্ৰামা মহিলাৰীৰ। আৰু আমাৰ সিদ্ধান্ত সেইদিনা হ'ল, অলৰেডি সিদ্ধান্ত হৈ গ'ল সেইদিনা চিধা লৈছিল যে বিপিএফে অকলে নিজাববীয়াকৈ মঙলদৈ আৰু কোকৰাঝাৰ লোকসভাত এম পি খেলিব। উল্লেখ্য যে বিগত বিধানসভা নিৰ্বাচনত কংগ্ৰেছ মহাজোঁটত চামিল হৈ মুখ থেকেচা খোৱা বিপিএফে 2020ৰ বিটিআৰ নিৰ্বাচনতো বিজেপিৰ সংগ এৰি বিটিআৰ দখলত ব্যৰ্থ হৈছিল। একক সংখ্যাগৰিষ্ঠ দল হৈও হাগ্ৰামাই বিজেপি ইউ পি পি এলৰ হাতত এৰি দিবলগীয়া হৈছিল 17 বছৰে ৰাজত্ব চলাই থকা শাসনৰ গাড়ী। 2006ৰ বিধানসভা নিৰ্বাচনৰ পিছৰে পৰা ৰাজ্যত প্ৰায় প্ৰতিটো নিৰ্বাচনতে কিংমেকাৰৰ ভূমিকাত থকা হাগ্ৰামা মহিলাৰী আজি অকলশৰীয়া। অলপতে ওদালগুৰিত দলীয় কৰ্মীসকলৰ এক সভাত অংশ লোৱা নেতাগৰাকীয়ে সাংবাদিকৰ আগত কয় যে অহা এপ্ৰিল মাহৰ পৰা দলে লোকসভা নিৰ্বাচনৰ বাবে জোৰদাৰ অভিযানত নামি পৰিব। ইফালে ইউ পি পি এলৰ মুৰব্বী প্ৰমোদ বড়োৰ নাম লবলৈ অমান্তি হোৱা মহিলাৰীয়ে এক প্ৰকাৰ ৰগৰ কৰি কয় যে আৰক্ষী আৰু চি বি আই তদন্তৰ ভয়তে যোৱা এবছৰ তেওঁ অসমৰ পৰা গৈ পশ্চিমবংগৰ শিলিগুৰিত আত্মগোপন কৰি আছিল। এতিয়া আৰক্ষীৰ ভয় নাই বাবেই পুনৰ ৰাজ্যখনলৈ উভতি আহিছে। আনফালে বিপিএফৰ নেতৃত্বৰ সময়ত বিটিআৰত হোৱা ব্যাপক বিত্তীয় খেলিমেলিৰ দিশক লৈ প্ৰমোদ বড়ো বাহিনীয়ে ধাৰাবাহিকভাৱে প্ৰয়োগ কৰি অহা চাপৰ মাজতে হাগ্ৰামা মহিলাৰীয়ে বিপিএফৰ বৰ্তমান আৰ্থিক অৱস্থা টনকিয়াল নহয় বুলি উনুকিয়াই কয় যে অহা নিৰ্বাচন খেলাৰ বাবে কোম্পানীৰ পৰা টকা ধাৰ ল'ব বিপিএফে আৰু নতুন চৰকাৰ গঠনৰ পিছতেই সেই ধন উভতাই দিয়া হ'ব। এনে পৰিপ্ৰেক্ষিতত বিজেপিৰ উপৰি কংগ্ৰেছ, এ আই ইউ ডি এফ আদিৰ দৰে ধনাঢ্য দলৰ সন্মুখত 2024ত যে বিপিএফ দল ৰণত পৰিব সেয়া খাটাং। ইয়াৰ পিছত পুনৰ হিমন্তৰ শৰণাপন্ন হ'ব নেকি হাগ্ৰামা মহিলাৰী, অথবা কি পন্থাৰে বিজেপি ইউ পি পি এলৰ মাজত ফাট সৃষ্টি কৰি তাত সোমাব, সেয়া পৰৱৰ্তী সময়ত লক্ষ্য দিয়া হ'ব। পলিটিকেল ডেস্ক, ইষ্টমজো অসম।